নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ'লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো হেমাভি মটৰচ প্ৰাইভেট লিমিটেড নৰ্থ লখিমপুৰৰ ফালৰ পৰা মুকলি হৈছে হেমাভি মটৰ্চ প্ৰাইভেট লিমিটেড নৰ্থ লখিমপুৰ ইকুইপমেণ্ট টুৱেণ্টি টুৱেণ্টি ফ'ৰ এ নম্বৰ বস্তু হৈছে বডি চব মেনেজাৰ প'ষ্ট এটা মুকলি হৈছে জব ল'কেচন নৰ্থ লখিমপুৰ এইজ লিমিট এব'ভ টুৱেণ্টি ওৱান ইয়াৰ্ছ বিচৰা হৈছে ইডুকেশ্যনেল কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ গ্ৰেজুৱেশ্যন পাছ কৰা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব লগতে জবটোৰ বাবে এক্সপেৰিয়েঞ্চ বিচৰা হৈছে টু ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ ইন অট'মোবাইল ছেক্টৰ উইল বি প্ৰিফাৰ্ড বি নম্বৰ প'ষ্টটো হৈছে পি ডি আই প'ষ্ট দুটা মুকলি হৈছে জব ল'কেশ্যন নৰ্থ লখিমপুৰ এজ লিমিট এব'ভ টুৱেণ্টি ওৱান ইয়েৰ্ছ বিচৰা হৈছে জবটোৰ বাবে এডুকেচনেল কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ গ্ৰেজুৱেশ্যন পাছ কৰা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব আৰু এই জবটোৰ বাবে ফ্ৰেছাৰ্ছ আৰু এক্সপেৰিয়েঞ্চ সকলো কেণ্ডিডেটে আপোনালোকে আবেদন কৰিব পাৰিব জবটোৰ বাবে মেইল কেণ্ডিডেট বিচৰা হৈছে চি নম্বৰ প'ষ্টটো হৈছে ছাৰ্ভিচ মেনেজাৰ প'ষ্ট এটা মুকলি হৈছে জব ল'কেশ্যন নৰ্থ লখিমপুৰ এই জবটোৰ বাবেও এজ লিমিট এব'ভ টুৱেণ্টি ওৱান ইয়াৰ্ছ বিচৰা হৈছে এডুকেচনেল কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব গ্ৰেজুৱেশ্যন পাছ কৰা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব এক্সপেৰিয়েঞ্চ বিচৰা হৈছে টু ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ ইন অট'মোবাইল ছেক্টৰ উইল বি প্ৰিফাৰ্ড এই জবটোৰ বাবেও মেইল কেণ্ডিডেট বিচৰা হৈছে এপ্লিকেশ্যন ফিচ একো বিচৰা নাই আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ আবেদন কৰিব পাৰিব ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেটছ মাষ্ট ব্ৰিং এ হাৰ্ড কপি অফ ৰিজিউম এট দ্য টাইম অফ ইণ্টাৰভিউ জবকেইটাৰ বাবে ইণ্টাৰভিউ হ'ব অহা দুই মাৰ্চ তাৰিখে ৰাতিপুৱা দহটা বজাৰ পৰা ইণ্টাৰভিউ হ'ব ইণ্টাৰভিউ ভেনু দিয়া হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে আপোনালোকে ডাইৰেক্টলি ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব সুবনশ্ৰিৰি টাটা মটৰ্চ এন এছ ফিফটিন হাতীলুং নৰ্থ লখিমপুৰ আছাম ছেভেন এইট ছেভেন জিৰ' থ্ৰী ওৱান এই এড্ৰেছত গৈ ইচ্ছুক প্ৰাৰ্থীসকলে দুই মাৰ্চ তাৰিখে ডাইৰেক্টলি আপোনালোকে ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব দুই নম্বৰ জবটো ৰেইনব' ৰে স্কুল ইংলিছ মিডিয়াম স্কুল ইষ্ট বাণীপুৰ ডিব্ৰুগড়ৰ ফালৰ পৰা মুকলি হৈছে টিচাৰ ৰিকুৱাৰ্ড ৰেইনব' ৰে স্কুল এণ্ড ইংলিছ মিডিয়াম স্কুল ইষ্ট বাণীপুৰ ডিব্ৰুগড় ৰিকুৱাৰমেণ্টছ মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচৰা হৈছে লগতে জবটোৰ বাবে আপোনালোকে ইংলিছ আৰু অসমীয়া দুইটা লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব ফ্ৰেছাৰ হওক বা এক্সপেৰিয়েঞ্চ হওক সকলো কেণ্ডিডেটে আবেদন কৰিব পাৰিব ইয়াৰ লগতে হিন্দী টিচাৰ বিচৰা হৈছে হিন্দী টিচাৰ ৰিকুৱাৰ্ড ফ্ৰম ক্লাছ ওৱান টু ক্লাছ এইট কোনোবা যদি ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে তেখেতলোকে কণ্টেক্ট নম্বৰ দিয়া হৈছে ছিক্স নাইন ডাবল জিৰ' ছেভেন টু ছেভেন ওৱান চেভেন এইট এই নম্বৰটোত আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব তিনি নম্বৰৰ জবটো জে এন আৰ চি মেডিশ্বপৰ ফালৰ পৰা মুকলি হৈছে জি এন আৰ চি মেডিচ অফ ৰিক্ৰুইটমেণ্ট নেম অফ প'ষ্ট ছেলছ বয় ট'টেল প'ষ্ট বিছটা মুকলি হৈছে এডুকেচনেল কোৱালিফিকেশ্যন মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব আৰু জবটোৰ বাবে আপোনালোকৰ বেচিক কম্পিউটাৰ নলেজ থাকিব লাগিব এক্সপেৰিয়েঞ্চ বিচৰা হৈছে এক্সপেৰিয়েন্স ইন ৰিটেইল ষ্ট'ৰ ইজ প্ৰিফাৰেবল এইজ লিমিট মেক্সিমাম থাৰ্টি ইয়াৰ্ছলৈকে আপোনালোকে জবটোৰ বাবে আবেদন কৰিব পাৰিব জব ডেছক্ৰিপশ্যনখিনি দিয়া হৈছে আপোনালোকে ভালদৰে এইখিনি চাই ল'ব জব ডেছক্ৰিপশ্যন এণ্ড প্ৰফাইল মেইনটেইনিং গুড ৰিলেশ্যনশ্বিপ উইথ কাষ্টমাৰছ মটিভেট কাম কনভেন্স কাষ্টমাৰ টু বাই প্ৰডাক্ট হেল্পিং কাষ্টমাৰছ ইন লকেটিং প্ৰডাক্টছ ইন ষ্ট'ৰচ ডেছক্ৰাইব প্ৰডাক্ট ফিচাৰ্ছ কাম বেনিফিটছ টু কাষ্টমাৰছ প্ৰভাইড কম্পিউটাৰ বেছ ইনভইচ টু কাষ্টমাৰ এচিষ্টিং কাষ্টমাৰছ ইন বিলিং অ'ৰ পেকেজিং প্ৰচেছ এড চেকআউট মেইনটেইন কাষ্টমাৰ ডিমাণ্ড এণ্ড কমপ্লেইন বুক এসেট্রা এইখানে আপনার জব ডেসক্রিপশন হবো আর জবটার আপনার কোনো ধরনের ফিজ দিব নালা আপনার সম্পূর্ণ বিনামূল্য আবেদন করব পাৰিব ইন্টারেস্টেড এন্ড এলিজিবল ক্যান্ডিডেটস মিটিং দ্য এবভ ক্রাইটেরিয়া শুড এপিয়ার ইন দ্য ওয়ার্কিং ইন্টারভিউ উইথ আপডেটেড রিজিউম ইচ্ছু প্রার্থী সকলে জবটর আপনাদের ডাইরেক্টলি ইন্টারভিউ এটেন্ড করব আপনাদের ইন্টারভিউ যাওঁতে আপডেটেড রিজিউম লৈ যাব ইণ্টাৰভিউ হ'ব অহা চাৰি মাৰ্চ তাৰিখে মানডে' ৰাতিপুৱা দহটা বজাৰ পৰা পাঁচটা বজালৈকে ইণ্টাৰভিউ চলিব ইণ্টাৰভিউ এড্ৰেছটো দিয়া হৈছে জি এন আৰ চি মেডিচপ হেঙৰাবাৰী ইন ফ্ৰণ্ট অফ চিটি পাব্লিক স্কুল গুৱাহাটী আছাম ছেভেন এইট ওৱান জিৰ' থ্ৰী ছিক্স এই এড্ৰেছত ইণ্টাৰভিউ হ'ব ইচ্ছুক প্ৰাৰ্থীসকলে আপোনালোকে ডাইৰেক্টলি ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব বন্ধু বান্ধৱীসকল এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে চেনেলটো যদি প্ৰথমবাৰলৈ ভিজিট কৰি চাই ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে প্ৰতিদিনে পাই থাকিব চাৰি নম্বৰ জবটো মেৰিডিয়েণ্ট কেয়া গুৱাহাটীৰ ফালৰ পৰা মুকলি হৈছে মেৰিডিয়েন কেয়া গুৱাহাটী ৰিকুইটমেণ্ট এ নম্বৰ পোষ্টটো হৈছে ছাৰ্ভিচ কেছিয়াৰ জব লোকেশ্যন নগাঁও নগাঁও ল'কেশ্যনৰ কাৰণে বিচৰা হৈছে প'ষ্ট এটা মুকলি হৈছে এইজ লিমিট মিনিমাম টুৱেণ্টি ওৱান আৰু মেক্সিমাম ফ'ৰ্টি ইয়েৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন বি কম পাছ বিচৰা হৈছে লগতে জবটোৰ বাবে মিনিমাম তিনি বছৰ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে মিনিমাম থ্ৰী ইয়াৰ্ছ এক্সপেৰিয়েন্স ইন অট' মোবাইল ফিল্ড জবটোৰ বাবে ইণ্টাৰভিউ হ'ব অহা চাৰি মাৰ্চ তাৰিখে বি নম্বৰ প'ষ্টটো হৈছে ৱাৰেণ্টি মেনেজাৰ নগাঁও লোকেশ্যনৰ কাৰণে বিচৰা হৈছে এইজ লিমিট মিনিমাম টুৱেণ্টি ওৱান আৰু মেক্সিমাম ফ'ৰ্টি ইয়াৰ্চলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব ইডুকেশ্যনেল কোৱালিফিকেশ্যন ডিপ্ল'মা বা বি ইন অট' মোবাইল আৰু মেকানিকেল ইঞ্জিনিয়াৰিং বিচৰা হৈছে জবটোৰ বাবে এই জবটোৰ বাবেও এক্সপেৰিয়েঞ্চ বিচৰা হৈছে এক্সপেৰিয়েঞ্চ থ্ৰী ইয়াৰ্ছ মিনিমাম এক্সপেৰিয়েঞ্চ ইন ৱাৰেণ্টি ডিপাৰ্টমেণ্ট জবটোৰ বাবে ইণ্টাৰভিউ হ'ব অহা চাৰি মাৰ্চ তাৰিখে আৰু জবকেইটাৰ বাবে এপ্লিকেশ্যন ফিজ একো বিচৰা নাই আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ আবেদন কৰিব পাৰিব ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেটছ মে' কল ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে এইট ছিক্স থ্ৰী এইট নাইন জিৰ' ওৱান থ্ৰী ছেভেন ফাইভ এই নাম্বাৰটোত আপোনালোকে ডাইৰেক্টলি যোগাযোগ কৰিব পাৰে লগতে জি মেইল দুটা দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ চি ভি বা ৰিজিউমখন পঠিয়াই দিব ইচ্ছুক প্ৰাৰ্থীসকলে তিনি মাৰ্চৰ ভিতৰত আপোনালোকৰ চিভিখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব পাঁচ নম্বৰ জবটো অজগৰ ভেলী একাডেমী আজিয়াৰ ফালৰ পৰা মুকলি হৈছে অজগৰ ভেলী একাডেমী আজিয়াৰ ইকুইপমেণ্ট এক নম্বৰ প'ষ্টটো হৈছে পি জি টি দুটা প'ষ্ট মুকলি হৈছে ইংলিছ আৰু ইকনমিক্সৰ বাবে বিচৰা হৈছে ইডুকেশ্যনেল কোৱালিফিকেশ্যন এম এ ইন ৰেচপেক্টিভ ছাবজেক্ট প্ৰিফাৰেবলি উইথ বি এড বি নম্বৰ পষ্টটো হৈছে টি জি টি এটা প'ষ্ট মুকলি হৈছে ইডুকেশ্যনেল কোৱালিফিকেশ্যন বি এছ চি ইন মেথমেটিক্স প্ৰিফাৰেৱলি উইথ এম এছ চি বি এড চেলাৰী মেনশ্যন কৰা নাই ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে সম্পূৰ্ণ বিনামূলীয়াকৈ আবেদন কৰিব পাৰিব কোনো ধৰণৰ ফিজ দিব নালাগে দ্য বায়'ডাটা অফ দ্য কেণ্ডিডেটছ ইজ টু বি চেণ্ড ইন দ্য ফ'ল'ং ইমেইল আইডি ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে জি মেইলৰ জৰিয়তে চি ভি বা ৰিজিউমখন পঠিয়াব পাৰিব চি ভি বা ৰিজিউমখন আপোনালোকে চাৰি মাৰ্চৰ ভিতৰত পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব কণ্টেক্ট নাম্বাৰ তিনিটা দিয়া হৈছে আপোনালোকে যদি আৰু অধিক কিবা জানিব বিচাৰে অফিচাৰৰ ওচৰত যোগাযোগ কৰি ল'ব ছয় নম্বৰ জবটো প্ৰগতিশীল জনকল্যাণ সমিতি টি আই প্ৰজেক্ট অন এফ এছ ডব্লিউ ছাপ'ৰ্টেড বাই এ এছ এছ চি এছ আছাম ষ্টেট এইডছ কণ্ট্ৰল ছ'চাইটিৰ ফালৰ পৰা মুকলি হৈছে ৰিকুৱাৰ্ড ওৱান এম এন ই ফ'ৰ বঙাইগাঁও ডিষ্ট্ৰিক্ট কোৱালিফিকেশ্যন বি কম বা এম কম ডিগ্ৰী বিচৰা হৈছে চেলাৰী এজ পাৰ নাকো গাইডলাইন ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে জিমেইলৰ জৰিয়তে আপোনালোকৰ চি বি বা ৰিজিউমখন ছয় মাৰ্চৰ ভিতৰত পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউ কাৰণে মতা হ'ব কণ্টেক্ট নম্বৰ দিয়া হৈছে আপোনালোকে যদি আৰু অধিক জানিব বিচাৰে যোগাযোগ কৰি ল'ব এইট জিৰ' ডাবল ওৱান ডাবল ছিক্স ছিক্স টু ছিক্স থ্ৰী এই নাম্বাৰটোত আপোনালোকে অফিচাৰ ওচৰত যোগাযোগ কৰি ল'ব সাত নম্বৰ জবটো ডি পি এছ যোৰহাটৰ ফালৰ পৰা মুকলি হৈছে ডি পি এছ যোৰহাট ৰিক্ৰুইটমেণ্ট টুৱেণ্টি টুৱেণ্টি ফ'ৰ ডি পি এছ যোৰহাটৰ ফালৰ পৰা বহুসংখ্যক পদ মুকলি হৈছে নতুনকৈ টিচাৰ আৰু নন টিচিং প'ষ্ট বহুতো মুকলি হৈছে যোৰহাট লোকেশ্যনৰ কেণ্ডিডেটসকলৰ বাবে এটা ভাল সুযোগ আপোনালোকে জবকেইটাৰ বাবে আবেদন কৰিব পাৰে প'ষ্টবিলাক হৈছে এন টি টি ট্ৰেইন ইন প্ৰি প্ৰাইমেৰী ইডুকেশ্যন বি নম্বৰ প'ষ্টটো হৈছে পি আৰ টি ইংলিছ মেথমেটিক্স চাইন্স আছামিজ হিন্দী সংস্কৃত ছ'চিয়েল চাইন্স কম্পিউটাৰ চি নম্বৰ প'ষ্টটো হৈছে টি জি টি ইংলিছ মেথমেটিক্স চাইন্স চ'চিয়েল ষ্টাডিছ হিন্দী আছামিজ কম্পিউটাৰ ছাইন্স এই প'ষ্টবোৰৰ বাবে টিচাৰ বিচৰা হৈছে দুই নম্বৰ পষ্টটো হৈছে পি জি টি ইংলিছ ফিজিক্স কেমেষ্ট্ৰী বায়'লজি মেথমেটিক্স কম্পিউটাৰ ছাইন্স হিষ্ট্ৰী জিঅ'গ্ৰাফী চচিয়লজি ইকনমিক্স চাইক'লজি পলিটিকেল ছাইন্স একাউণ্টেঞ্চি বিজনেছ ষ্টাডিছ এপ্লাইড মেথমেটিক্স এডুকেচনেল কোৱালিফিকেশ্যন কেণ্ডিডেট শ্বুড বি গ্ৰেজুৱেট প'ষ্ট গ্ৰেজুৱেট ইন দাৰ ইলেভেন টিচিং ছাবজেক্ট ফ'ৰ পি আৰ টি টি জি টি এণ্ড পি জি টি বি এড ডি এল এড ইছ কম্পালচৰী ফ'ৰ অল এব'ভ মেনচন টিচিং প'ষ্ট ই নম্বৰ বস্তু হৈছে আৰ্ট এণ্ড ক্ৰাফ্ট ডান্স মিউজিক ভকেল এণ্ড ইনষ্ট্ৰুমেণ্টেল ফিজিকেল ইডুকেশ্যন ইডুকেশ্যনেল কোৱালিফিকেশ্যন বি পি ই ডি বা এম পি ই ডি ডিগ্ৰী বিচৰা হৈছে এফ নম্বৰ বস্তু হৈছে আদাৰ্ছ স্কুল কাউঞ্চিলৰ স্পেচিয়েল ইডুকেটৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন কেণ্ডিডেট শ্বুড বি গ্ৰেজুৱেট প'ষ্ট গ্ৰেজুৱেট ইন দ্য ইলেভেন টিচিং ছাবজেক্ট যি নম্বৰ প'ষ্টটো হৈছে নন একাডেমিক ফ্ৰণ্ট ডেস্ক একজিকিউটিভ পি এ টুৰ প্ৰিন্সিপাল একাউণ্টেণ্ট ষ্ট'ৰ মেনেজাৰ আই টি এডমিনিষ্ট্ৰেটৰ ট্ৰাঞ্চপৰ্ট মেনেজাৰ লাইব্ৰেৰীয়ান লেব এচিষ্টেণ্ট এই প'ষ্টবোৰৰ বাবে কেণ্ডিডেট বিচৰা হৈছে এডুকেচনেল কোৱালিফিকেশ্যন কেণ্ডিডেট শ্বুড বি গ্ৰেজুৱেট বা প'ষ্ট গ্ৰেজুৱেট ইন দ্য ইলেভেন টিচিং ছাবজেক্ট নম্বৰ অফ প'ষ্ট ছাবজেক্ট ৱাইজ ওৱান প'ষ্ট ইজ চেলাৰী এজ পাৰ ডি পি এছ ছ'চাইটি নৰ্মচ জবকেইটাৰ বাবে এক্সপেৰিয়েঞ্চ বিচৰা হৈছে এক্সপেৰিয়েঞ্চ মিনিমাম থ্ৰী ইয়াৰ্ছ অফ টিচিং এক্সপেৰিয়েন্স ইণ্টাৰেষ্টেড কেণ্ডিডেটছ মে' চেণ্ড ইয়াৰ ডিটেইল্ড চি ভি উইথ এৰ ৰিচেণ্ট পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ উইদিন ওৱান উইক অৱ দিয়া এডভাৰটাইজমেণ্ট ইচ্ছু প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব জিমেইল আইডি দিয়া হৈছে আপোনালোকৰ চি ভি বা ৰিজিউম লগতে ৰিচেণ্ট পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ এখন আপোনালোকে সোনকালে পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব অহাকালিলৈ পুনৰ আন এটা নতুন জব আপডেট ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আৰু আপোনালোকে যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে আমাৰ এই চেনেলটোৰ জৰিয়তে প্ৰতিদিনে পাই থাকিব ধন্যবাদ